মৰমৰ ভাইটি ভণ্টিসকল, তোমালোকক আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি ইয়াত আলোচনা কৰিব ওলাইছোঁ ষষ্ঠ শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ পাঠ্যপুথিৰ 7 নং অধ্যায়টোৰ বিষয়ে। এই অধ্যায়টোৰ নাম হৈছে অসম জলবায়ু, প্ৰাকৃতিক উদ্ভিদ, বন্যপ্ৰাণী আৰু কৃষি। এতিয়া আমি এই 7ম অধ্যায়ৰ প্ৰশ্ন উত্তৰখিনিৰে তোমালোকৰ মাজলৈ আগবঢ়াই আনিছোঁ। 1. উত্তৰ দিয়া, কওক কি বৃত্তিৰ ওপৰত অসমৰ অধিকাংশ মানুহ নিৰ্ভৰশীল? উত্তৰ, কৃষিৰ ওপৰত অসমৰ অধিকাংশ মানুহ নিৰ্ভৰশীল। খ, চিৰসেউজীয়া উদ্ভিদৰ প্ৰধান বৈশিষ্ট্য কি? উত্তৰ, উদ্ভিদৰ গঠন, চাৰিত্ৰিক বৈশিষ্ট্য, জলবায়ু আৰু ভূপ্ৰকৃতি আদি চিৰসেউজীয়া গছৰ প্ৰধান বৈশিষ্ট্য। গ, মানাহ ৰাষ্ট্ৰীয় উদ্যান কোন জিলাত অৱস্থিত? উত্তৰ, মানাহ ৰাষ্ট্ৰীয় উদ্যান বাক্সা জিলাত অৱস্থিত। ঘ, প্ৰাকৃতিক উদ্ভিদ বুলিলে কি বুজা? উত্তৰ, যিবোৰ উদ্ভিদ অৰণ্য অৰ্থাৎ নানান হাবিত অথবা সাৰ নিদিয়াকৈ, কোনেও যতন নকৰাকৈ নিজে নিজে উৎপন্ন হয়, সেইবোৰ উদ্ভিদকে প্ৰাকৃতিক উদ্ভিদ বোলে। 2. চমু উত্তৰ লিখা, ক, জলবায়ু বুলিলে কি বুজা? উত্তৰ, অসমৰ তিনিওফালে থকা পৰ্বত, পাহাৰ, মালভূমি, খাল বিল, জলাশয় আদিৰ প্ৰভাৱত অসমত এক নিৰ্দিষ্ট বায়ুৱে বিৰাজ কৰে, ইয়াকে জলবায়ু বোলে। খ, অসমৰ প্ৰধান ঋতু কেইটা আৰু কি কি? উত্তৰ, অসমৰ প্ৰধান ঋতু 6টা হ'ল, গ্ৰীষ্ম, বৰ্ষা, শৰৎ, হেমন্ত, শীত আৰু বসন্ত। গ, বৰ্ষাকাল ধান খেতিৰ বাবে উপযোগী হোৱাৰ কাৰণ কি? উত্তৰ, কিছু বায়ু পূবা পূব উত্তৰ হিমালয় পৰ্বতত খুন্দা মাৰি ওপৰলৈ উঠে, এইদৰে জলীয় ভাৱ বহন কৰি অনা দক্ষিণ পশ্চিম মৌচুমী বায়ু চেঁচা হয়, অসমত প্ৰচুৰ পৰিমাণে বৰষুণ দিয়ে, সেইবাবে বৰ্ষাকাল ধান খেতিৰ বাবে উপযোগী হয়। ঘ, কৃষিৰ ওপৰত জলবায়ুৰ সম্পৰ্ক কেনেধৰণৰ? উত্তৰ, জলবায়ু অনুসৰি খেতি হয় বুলি জনাজাত। জলবায়ুত বা ভাল জলবায়ুত সদায় ভাল খেতি হয়, আনহাতে জলবায়ুত প্ৰদূষিত গেছ থাকিলে খেতি ভাল নহয়। ঙ, চিৰসেউজীয়া উদ্ভিদ আৰু পৰ্ণপাতী উদ্ভিদৰ পাৰ্থক্যবোৰ কি কি? উত্তৰ, চিৰসেউজীয়া উদ্ভিদ আৰু পৰ্ণপাতী উদ্ভিদৰ প্ৰধান পাৰ্থক্যবোৰ হ'ল, চিৰসেউজীয়া উদ্ভিদৰ হাবিত সাধাৰণতে নাগেশ্বৰ, হলং, হলস, শিশু, আমাৰি, অগৰু, শুকান আদি মূল্যৱান উদ্ভিদ পোৱা যায়। আনহাতে পৰ্ণপাতী উদ্ভিদৰ হাবিত সাধাৰণতে চেগুন, শাল, সোণাৰু, শিমলু, শয়েৰ, কদম, শিলিখা, ভুমুৰা, নিম আদি মূল্যৱান গছ পোৱা যায়। 3. খালি ঠাই পূৰ কৰা, ক, কোনো এটা অঞ্চলত কমেও 50 বছৰ সূৰ্যৰ পোহৰ, উষ্ণতা, বায়ুৰ চাপ, বৃষ্টিপাত, আৰ্দ্ৰতা আদিৰ গড় অৱস্থাকে দেশ বুলি কোৱা হয়। উত্তৰ, জলবায়ু। খ, জলবায়ুৰ বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি অসমত বছৰটোক 10টা ঋতুত ভাগ কৰা হৈছে। উত্তৰ, 6টা ঋতুত। গ, ভাৰতবৰ্ষত চাহ উৎপাদনৰ ক্ষেত্ৰত অসমৰ স্থান দেশ। উত্তৰ, সৰ্বপ্ৰথম। ঘ, দেশ বতাহৰ বাবে বৰ্ষাকালত অসমত প্ৰচুৰ পৰিমাণে বৰষুণ হয়। উত্তৰ, মৌচুমী বতাহৰ বাবে। ঙ, বৰ্তমান অসমত মুঠ 10খন অভয়াৰণ্য আছে। উত্তৰ, 19খন অভয়াৰণ্য আছে। প্ৰথম চ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দেশৰ বাবে বিখ্যাত? উত্তৰ, এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত। 2. চ, শীতকালত দিন চুটিয়া, ৰাতি দেচ হয়? উত্তৰ, ৰাতি দীঘল হয়। 4. শুদ্ধ উত্তৰটো বাছি উলিয়া, ক, পৃথিৱীৰ ভিতৰত সৰ্বোচ্চ বৰষুণ হোৱা ঠাইখন হ'ল? উত্তৰ, মৌচিনৰাম। খ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ঘাইকৈ অসমৰ কোন জিলাত অৱস্থিত? উত্তৰ, গোলাঘাট। গ, এবছৰত একোবাৰকৈ নিজৰ পাত খলোৱা উদ্ভিদবিধ হ'ল? উত্তৰ, পৰ্ণপাতী উদ্ভিদ। ঘ, উদ্ভিদে এৰি দিয়া গেছবিধ হ'ল? উত্তৰ, অক্সিজেন। যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে ইয়াত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। তোমালোকে যদি প্ৰশ্ন উত্তৰবোৰ বহীত লিখিবলৈ বিচৰা তেতিয়াহ'লে ডেছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি দিবা।